নমস্কার আসকল, আৰু বৰ্তমান মই উপস্থিত আছো আমাৰ গাঁৱৰ, আৰু ইয়া হৈছে আমাৰ লৰা ছোৱালী জিতু, সৰু সৰু খুঁটিহঁতে, আৰু এখেতসকলে মোক ৰং দিব বাৰু ধুনীয়াকৈ, আৰু ধুনীয়াকৈ সাজাই দিবি হা। আৰু তোৰ নামটো কি? চিনকিয়া ৰাভা। আৰু তোমাৰ কি নাম? ভাগী। তোমাৰ? কলকাসী ৰাভা। তোমাৰ? মিৰিনা ৰাভা। মিৰিনা তোমাৰ? নিমাতি ৰাভা। নিমাতি ৰাভা। আৰু এখেতসকলে মোক গোটেইকেইটা ভালকৈ ৰং খানি দিব বাৰু। লাহেকৈ হা, খেপি হলি। ধন্যবাদ থাকিল, আৰু আগলৈ যাতে এখেতসকলে ভাল ভাল মানে ৰং চং খান্দি দিয়ে বেলেগক, হয় না? তো ৰাজসকল, এতিয়া আমাৰ গাঁৱত চপত চাই ডাঙৰ মানুহ হৈ আছে যেতিয়া আমাৰ আইতা। ই আইতাখন চিনাকি কৰি দিবলৈ ওলাইছোঁ, যিটো আপোনালোকে নিশ্চয় আগতে দেখা পাইছে চাগে, কিন্তু মোৰ আইতা হয়, নিজৰ আইতা, মই যিটো মোৰ দেউতাৰ মা হয়। আৰু আমাৰ গাঁৱত বৰ্তমান তেখেতে ডাঙৰ হৈ আছে, আৰু তেখেতক দেখাবলৈ চেষ্টা কৰোঁ। এয়া হৈছে আমাৰ আইতা, বহুত বছৰ হ'ল, আৰু বৰ্তমান চেমাৰ চেমাৰ হৈ আছো, কৈ দেখা নাপায় বেচেৰা। হিপি হুলি আব, হিপি হুলি ক, হিপি হুলি মানে হোলীৰ শুভকামনা জনালোঁ, বুজিবা? আৰু আমাৰ বৰ্তমান আবু বহুত বছৰ হ'ল, ইয়াৰ চাগে বৈ চামাৰ চামাৰ চেমাৰ চেমাৰ হৈ গ'ল। আমাৰ ভাই মানে ভাইটি একদম মাটিয়াৰ ভাইটি চাং, তাত তাক আজিলে তোৰ আগতে য'ত আগতে দেখাছো মানে দাঁতা নাগা নাগাজিছিলে, একদম ফাটা ফাটা আছিল। আৰু আছে আমাৰ মানৱ, কি ক'ব? কি ক'ব? হেপী হোলী। আৰু যৰে হেপী হোলী। প্ৰাইজ এতিয়া গৈ আছোঁ আমি যিটো ৰাইজৰতে, তাত তাৰপিছত আপোনালোকক দেখাইছোঁ আমাৰ ৰাইজৰ মানুহ কেনেকৈ উলহ মালহ কেনেকৈ হোলী খেলা, সেইটো দেখাবলৈ চেষ্টা কৰিম। তোৰ ৰাজসকল, এতিয়া আহি পালোঁ আমাৰ গাঁৱৰ যিটো কুমুটি ঘৰ, ইয়াৰ আছে কুমুটি ঘৰ, আৰু এইখন কুমুটি ঘৰতে আজি বহুত ৰং খান্দিব, বুঢ়াৰ চেঙেৰা গোটাকেইটা ৰং খান্দিব। আমাৰ মামা আহি গ'ল, ঐ কিমান দূৰৰ পৰা আহিছে? আমাৰ মামা বহুত দূৰৰ পৰা, গুৱাহাটীৰ পৰা না? মই ছয়গাঁও। অঁ, ছয়গাঁৱৰ পৰা হয় নেকি? ছয়গাঁৱত কেনেকুৱা ৰং মানে? ছয়গাঁও মানে একদম ধামাকা ধামাকা হৈ আছে, ধামাকা একদম আৰু পুৰা একদম ধামাকা। ঠিক আছে, ঠিক আছে বাৰু। হা, ইয়াত ক'ৰ পৰা আহিছে আপুনি? গাঁৱৰ তৰাইছে, ইয়াৰ চব দে হ'ব দে, মোকো নিদিবি একদম অলপ হলে জছ কমি গৈছে, মাল খাৱা নাই যে। তোৰ আছে এটা ইষ্টেণ্ড গান ল'লোঁ বাৰু, আৰু এতিয়া মই ফায়াৰিং কৰিম। ফায়াৰিং কৰিম এতিয়া, ৰঞ্জু বাবুকে ফায়াৰিং কৰোঁ। তো ৰাইজ, ইয়াৰ আছে আমাৰ মামা হয়, ধুনীয়াকৈ এটা ৰং সানি দিম বাৰু, ফায়াৰিং আটাৰাম। আৰু বেলেগক খান্দি দিম বাৰু, যিটো হেপী হোলী, সকলোকে শুভ থাকক আৰু মংগল থাকক, ইয়াৰ কাৰণে ৰং খান্দিব লাগে। আৰু এতিয়া লাহেকৈ লাহেকৈ বয়া কথা ন, বয়া কথা
only ভাল কথা টরাইস মোর ফুটি শুদি গোটা সময় গেল রং ইজি হবো মোর ফুরি কেস নেব ওই যা হ্যাঁ জিলাপি জিলাপি Hello guys, welcome to YouTube channel. Amar Isab, Isab. Hello, hi there, hi there, hi there. Hey guys, hey guys. Hello. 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 Manu, come on, take us, never Manu. Boya, boya. Kine ka? Halla. ইমান ধুনীয়া এটা মানে হোলী খেলা এইটো আজি আপোনাক দেখা দিবলৈ চেষ্টা কৰিছিলো এজন মানে এটা খাস মানুহ আহে আৰু ৰাইজ আমাৰ নামত এজন নাম একে বিতিক্ৰমী নাম আছে ইয়াৰ নাম হৈছে বান্দৰ নেখাৱা রং চং দেখ ইমাম দে চিংড়ান রং দে মাকে দেখ না মাকে দেখ বিয়া পঠা নাই একদম বাৰে চাৰি চিংগল মোটামুটি বিয়া পতা নাই নেকি বিয়া পাতিছে নাই তো তিৰি লাগে নালাগে না কি কৰাইছ তোরাইছ এতিয়া আমি শ্রী মা বিরোধী মন্দিরের যেটা ইচ্ছাত আহি পালো আর এতিয়া যাক গৈ আছো জিলাপি খাবলে আর জিলাপি কিমান অভার পাং সেটু চাবলে চেষ্টা করিম আর আপনাকে দেখাম মানে কি পয়সা বেশি নাই মানে 300 টাকা জিলাপি দে আমাক 300 টাকা জিলাপি দে আহক আহক জিলাপি খাবো আহক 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 কাস্টমার আই হ্যাঁ গোটা আমার মানুষ জিলাপি লৈ গেল জিলাপি কথা কথা কিবা একটা কমিটি ফালৰ পৰা গোটেই জিলাপি পুরা কারাকারি রে পুরা কারাকারি আছে জিলাপি জিলাপি খোৱা মজাই বেলেগ আৰু ভিডিঅ'খন কেনেকুৱা পালে নিজে কমেণ্ট জনাব আৰু লগতে কৰিবি এখন মোৰ একদম বেয়া হৈ যাব
আর যদি ভিডিওটা যদি ভালো হয় তো লাইক শেয়ার আর কমেন্ট করবলে একবার না পড়ো নেক্সট ভিডিও নিশ্চয়ই লগ পাম নাকি ওরা বাই বাই তো এরকম।